যদি এই তিনিটা বস্তু পছন্দ নহয় তেন্তে গৰ্ভত ল'ৰাহে আছে বা ল'ৰা সন্তানেই হ'ব। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজি আমি কথা পাতিম চিম্পটমছ ফৰ বেবি বয় ডিউৰিং প্ৰেগনেন্সি, অৰ্থাৎ গৰ্ভত থকা শিশু ল'ৰা হয় কেনেকৈ জানিব তাৰে বিষয়ে। আজি মই এই ভিডিঅ'টিত এনেকুৱা তিনিটা বস্তুৰ বিষয়ে ক'বলৈ গৈ আছোঁ, যদি গৰ্ভৱতী মহিলাৰ পচন্দ নহয় তেন্তে হ'ব পাৰে গৰ্ভত থকা শিশু ল'ৰা। আহক তেন্তে আমি বেছি দেৰি নকৰি ভিডিঅ'টি আৰম্ভ কৰোঁ আৰু জানো যে কি তিনিটা বস্তু পচন্দ যদি নহয় গৰ্ভাৱস্থাৰ সময়ছোৱাত গৰ্ভৱতী মহিলা তেন্তে ল'ৰা সন্তানেই হ'ব তাৰে বিষয়ে। এক নম্বৰতে, বেছিকৈ কথা নোকোৱা গৰ্ভস্থ। যদি এজনী গৰ্ভৱতী মহিলাই বেছি কথা নাপাতে বা নিজতে মগ্ন হৈ থাকে তেন্তে মনা হ'ব যে গৰ্ভত থকা শিশু এজন ল'ৰা হয়, কাৰণ গৰ্ভত ল'ৰা সন্তান থাকিলে খিংখিঙীয়া স্বভাৱৰ হোৱা আৰু খং উঠাটো সাধাৰণ কথা। সেইকাৰণে যদি গৰ্ভাৱস্থাৰ সময়ছোৱাত এজনী গৰ্ভৱতী মহিলাৰ বেলেগৰ লগত বেছিকৈ কথা পাতিব ইচ্ছা নকৰে বা নিজতে মগ্ন হৈ থাকে বা খিংখিঙীয়া স্বভাৱৰ হয় তেন্তে মনা হয় যে গৰ্ভত থকা শিশু এজন ল'ৰা হয় বুলি। দ্বিতীয়তে, বন্ধু বান্ধৱীসকল, গৰ্ভাৱস্থাৰ সময়ছোৱাত এজনী গৰ্ভৱতী মহিলাৰ যদি নতুন নতুন অনুভৱেৰে ভৰা থাকে, হয়নে নহয়, গৰ্ভস্থ যদি গৰ্ভৱতী মহিলাৰ চকলেট আইচক্ৰীম পচন্দ নকৰে বা খাবলৈ ইচ্ছা নকৰে বা দেখিলেই বমি হয় তেন্তে মনা হয় যে গৰ্ভত থকা শিশু এজন অতি মৰম লগা ল'ৰা হয় বুলি। তৃতীয়তে, গৰ্ভাৱস্থাত যদি এজনী গৰ্ভৱতী মহিলাৰ বেছিকৈ বমি হয়, একো খাবলৈ মন নকৰে, খালি বমি বমি ভাৱ হয় তেন্তেও মনা হয় যে গৰ্ভত থকা শিশু এজন ল'ৰা হয় বুলি। গতিকে এই তিনিটা বস্তু যদি এজনী গৰ্ভৱতী মহিলাৰ পচন্দ নহয় তেন্তে আপোনালোকে জানিব যে গৰ্ভত ল'ৰা সন্তানে আছে। ঠিক আছে, আশা কৰোঁ আপোনালোকক মোৰ ভিডিঅ'টি ভাল লাগিল। যদি ভাল লাগিল তেন্তে এটা লাইক কৰিব, লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টো, বা আগলৈ কিবা বিষয়ে জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব। ঠিক আছে, এইখিনিতে বন্ধু বান্ধৱীসকল, মই আপোনালোকক কৈ দিওঁ, আপোনালোকে মোৰ ভিডিঅ'টো চাই হয় কিন্তু আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।